শেষতে মাতৃত্বৰ বোজা লোৱা মহিলাৰ বা ছোৱালীৰ সংখ্যা হৈছে 11.7%। ধুবুৰী জিলাত 22% ছোৱালীয়ে কম বয়সত অকল বিয়া কৰোৱা নহয় মাতৃত্বৰো বোজা ল'বলগীয়া হৈছে। ছাউথ চালমাৰাত 22%। এইটো হ'ল মাতৃত্বৰ বোজা লোৱা, কিন্তু মাতৃত্বৰ বোজা হোৱা নাই কিন্তু বিয়া পাতিছে কম বয়সতে, তেনেকুৱা ছোৱালীৰ বা যুৱতীৰ সংখ্যা হৈছে ধুবুৰীত 50%। তাৰমানে 50% বিবাহ নিষিদ্ধ বয়সত হৈছে। অসমৰ এভাৰেজ হ'লে ইট ইজ 31%। যোৰহাট, শিৱসাগৰৰ দৰে যি আমি কওঁ যে যথেষ্টখিনি আগবাঢ়ি যোৱা ডিষ্ট্ৰিক্ট, তাতো 24% ছোৱালীয়ে নিষিদ্ধ বয়সৰ ভিতৰত বিয়া পাতিছে। কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে যিসকল ছোৱালীক 14 বছৰ তলত বিবাহ কৰোৱা হয় তেনে ল'ৰাক আমি পস্কো এক্টৰ অধীনত তেওঁলোকক আমি আইনৰ আওতাৰ ভিতৰলৈকে আনিম। ইলিগেল মেৰেজ যেতিয়া কৰা হয় স্বামীজনো ইলিগেল, গতিকে স্বামীয়েও 14 বছৰৰ তলৰ ছোৱালীক বা আমাৰ কন্যা সন্তানৰ গাত হাত দিব নোৱাৰে। যদিও তেওঁ ক্লেইম কৰিব যে মইতো হাজবেণ্ড হয় মই পাৰোঁ, কিন্তু আইনমতে তেওঁ প্ৰথম হাজবেণ্ড হ'ব নোৱাৰে, আৰু হাজবেণ্ড হ'লেও তেওঁ কোনো যৌন অংগত হাত দিব নোৱাৰে। আৰু পক্সো এক্টৰ জৰিমনা হৈছে যাবৰ জীৱন কাৰাদণ্ড। আৰু 14-18 বছৰৰ ভিতৰত যি চাইল্ড মেৰেজ হ'ব তাৰ শাস্তি আইনত লিখা আছে, 2 বছৰৰ কাৰণে পানিছমেণ্ট হয়, তাৰপিছত মেৰেজখন ইলিগেল বুলি ডিক্লেয়াৰ কৰা হয়। আৰু এই ধৰণে আণ্ডাৰ প্ৰহিবিশ্যন অফ চাইল্ড মেৰেজ এক্ট 2006 শাস্তিৰ ব্যৱস্থা। গতিকে সেয়া আছিল।